নমস্কার, লার্নিং পয়েন্ট আসামৰ আন এটা নতুন ভিডিওলৈ আপোনালোক সকলোকে স্বাগতম জানাইছো। মই প্ৰবীণ চন্দ্ৰ ৰয়। আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে কাৰেণ্ট এফেয়াৰ্ছৰ ওপৰত প্ৰায় 10টামান MCQ টাইপ প্ৰশ্ন উত্তৰ আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম। এই প্ৰশ্নকেইটা D.El.Ed প্ৰি এণ্ট্ৰি টেষ্টৰ লগতে সকলো ধৰণৰ কম্পিটিটিভ পৰীক্ষাৰ বাবে খুবেই গুৰুত্বপূৰ্ণ। আশা কৰোঁ ভিডিঅ'টো অকণো স্কিপ নকৰি শেষলৈকে চাব আৰু যিমান পাৰে ভিডিঅ'টো আগলৈকে শ্বেয়াৰ কৰিব। ইয়া আৰম্ভ কৰিছোঁ আজিৰ এই ভিডিঅ'টি। প্ৰথম প্ৰশ্নটো হৈছে, বিশ্ব স্বাস্থ্য দিৱস কোন তাৰিখে পালন কৰা হয়? এ 7 মাৰ্চ, বি 7 এপ্ৰিল, চি 9 এপ্ৰিল, ডি 10 এপ্ৰিল। সঠিক উত্তৰটো হৈছে অপশ্যন নম্বৰ বি 7 এপ্ৰিল। প্ৰতি বছৰে 7 এপ্ৰিল তাৰিখে বিশ্ব স্বাস্থ্য দিৱস পালন কৰা হয়। আৰু এটা জানিবলগীয়া কথা আছিলে, 2022 বৰ্ষৰ বিশ্ব স্বাস্থ্য দিৱসৰ যিটো থিম আছিলে, যিটো বিষয়বস্তু আছিলে, সেইটো হৈছে আৱাৰ প্লানেট আৱাৰ হেল্থ, মানে হৈছে আমাৰ গ্ৰহ আমাৰ স্বাস্থ্য। ইম্পৰ্টেণ্ট হয়, মনত ৰাখিব। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে, COVID-19ক মানে কৰোণা ভাইৰাছক বিশ্ব স্বাস্থ্য সংস্থাই কেতিয়া বিশ্ব মহামাৰী হিচাপে ঘোষণা কৰিছিল? 11 ফেব্ৰুৱাৰী, নে 11 মাৰ্চ, নে 11 এপ্ৰিল, নে 17 মাৰ্চ। সঠিক উত্তৰটো হৈছে অপশ্যন নম্বৰ বি 11 মাৰ্চ। 11 মাৰ্চ তাৰিখে COVID-19ক বিশ্ব স্বাস্থ্য সংস্থাই বিশ্ব মহামাৰী হিচাপে ঘোষণা কৰিছিল। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে, ভাৰতৰ কোনখন চহৰত কৰোণা ভাইৰাছৰ নতুন ভেৰিয়েণ্ট XE পোৱা গৈছে? এ দিল্লী, বি মুম্বাই, চি গুজৰাট, ডি ছত্তীশগড়। সঠিক উত্তৰটো হৈছে অপশ্যন নম্বৰ বি মুম্বাই। ভাৰতৰ মুম্বাই চহৰত কৰোণা ভাইৰাছৰ নতুন ভেৰিয়েণ্ট XE পোৱা গৈছে। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে, ভাৰতীয় বেডমিণ্টন এছ'চিয়েশ্যনৰ সভাপতি হিচাপে কাক নিৰ্বাচিত কৰা হৈছে? এ পীযুষ হাজৰিকা, বি ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, চি নীতিশ পৰামাণিক, ডি সৰ্বানন্দ সোণোৱাল। সঠিক উত্তৰটো হৈছে অপশ্যন নম্বৰ বি ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। ইয়াৰ আগতে তেখেতে এই পদত আছিলে আৰু এইবেলিও তেখেতক ভাৰতীয় বেডমিণ্টন এছ'চিয়েশ্যনৰ সভাপতি হিচাপে নিৰ্বাচিত কৰা হৈছে আৰু তেখেত 2022ৰ পৰা 2026ৰ ভিতৰত এই পদত থাকিব। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে, তলৰ কোনখন চহৰত তীখা মানে ষ্টীলৰ আৱৰ্জনাৰে এটা পথ নিৰ্মাণ কৰা হৈছে? এ চুৰট, বি দেলহি, চি মুম্বাই, ডি হিমাচল প্ৰদেশ। সঠিক উত্তৰটো হৈছে অপশ্যন নম্বৰ এ চুৰট। মনত ৰাখিব, গুজৰাটৰ চুৰটত ষ্টীলৰ আৱৰ্জনাৰে এটা পথ নিৰ্মাণ কৰা হৈছে। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে, তলৰ কোনখন চলচ্চিত্ৰই অস্কাৰ 2022ত শ্ৰেষ্ঠ চলচ্চিত্ৰৰ বঁটা লাভ কৰিছে? এ কিং ৰিচাৰ্ড, বি গডা, চি দি আইছ অৱ তাম্মিফে, ডি ৱেষ্ট ছাইড ষ্ট'ৰী। সঠিক উত্তৰটো হৈছে অপশ্যন নম্বৰ বি কডা, CODA। এই COD-ৰ ফুল ফৰ্ম হৈছে চাইল্ড অফ ডিপ এডাল্টছ। এই কোডাখনে অস্কাৰ 2022ত শ্ৰেষ্ঠ চলচ্চিত্ৰৰ বঁটা লাভ কৰিছে। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে, 2021ৰ 28 এপ্ৰিলত ৰিক্টাৰ স্কেল অনুসৰি 6.4 প্ৰাইবেলৰ এক ভূমিকম্পই কোনখন ভাৰতীয় ৰাজ্যক জোকাৰি গৈছে? এ আসাম, বি গুজৰাট, চি ৱেষ্ট বেংগল, ডি নাগালেণ্ড। সঠিক উত্তৰটো হৈছে অপশ্যন নম্বৰ এ আসাম। 2021ৰ 28 এপ্ৰিল তাৰিখে আমাৰ অসমত 6.4 প্ৰাইবেলৰ ভূমিকম্পই জোকাৰি গৈছে। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে, অসমত মহিলা সবলীকৰণৰ উদ্দেশ্যে গ্ৰহণ কৰা অৰুণোদয় আঁচনিৰ বৰ্তমানৰ ন্যূনতম ধনৰ পৰিমাণ কিমান? এ 930 টকা, বি 1000 টকা, চি 1050 টকা, ডি 1250 টকা। সঠিক উত্তৰটো হৈছে অপশ্যন নম্বৰ ডি 1250 টকা। আৰু এই টকা প্ৰতি মাহৰ 10 তাৰিখে হিতাধিকাৰীসকলে নিজ নিজ একাউণ্ট যোগে লাভ কৰে।
ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে কিছুদিন পূৰ্বে অসমত প্ৰায় একেলগে 18টা হাতীৰ মৃত্যু ঘটিছিল কোনখন জিলাত এই ঘটনাটো সংঘটিত হৈছিল আপোনালোকৰ চাগে নিশ্চয় মনত আছে অপচন কেইটা আছিলে এ কাৰ্বি আংলং বি নগাঁও সি কোকৰাঝাৰ ডি তেজপুৰ সঠিক উত্তৰটো হৈছে অপচন নম্বৰ বি নগাঁও ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে সম্প্ৰতি সংবাদ মাধ্যমত চৰ্চাত থকা মেফ্লোৱাৰ 400 কি খনন ৰবট নে সৌৰ অনুসন্ধান নে কৃত্ৰিম স্বয়ংক্ৰিয় জাহাজ নে এটাও নহয় সঠিক উত্তৰটো হৈছে অপচন নম্বৰ চি কৃত্ৰিম স্বয়ংক্ৰিয় জাহাজ আজিৰ ভিডিঅ' ইমানখিনিয়ে আছিলে ভিডিঅ' শেষলৈকে চোৱাৰ বাবে ধন্যবাদ